নমস্কাৰ আৰম্ভ কৰিছে দ্রুত সংবাদ বিশ্বকাপ জয় কৰি স্বদেশৰ উপস্থিতি ইণ্ডিয়া ৰোহিত শর্মা নেতৃত্বাধীন ভাৰতীয় ক্রিকেট দলটো উষ্ম আদৰণি দিল্লী বিমানবন্দৰত হোৱাৰ ভাগতে টিম ইণ্ডিয়াই সাক্ষাৎ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সন্ধিয়া 5 বজাত মুম্বাইত উলিওৱা হ'ব বিশাল বিজয়ী ৰেলী বাৰবাডোছৰ পৰা বিশেষ চাৰ্টাৰ বিমান যোগে দিল্লী বিমানবন্দৰৰ ট্ৰফি লৈ উপস্থিত হয় টিম ইণ্ডিয়া সন্ধিয়া 5 বজাত মুম্বাইত উলিওৱা হ'ব বিশাল বিজয়ী ৰেলী সন্ধিয়া প্ৰায় 7:30 বজাত ৱাংখেৰে ষ্টেডিয়ামত টিম ইণ্ডিয়াক জনোৱা হ'ব সম্বৰ্ধনা গোৱাত ফেনে ফুটুকাৰে বাঢ়িছে মহাবাহু ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাইছে মহানগৰীৰ কেইবাটাও স্থান আজি মহানগৰীৰ জলমগ্ন বিভিন্ন স্থান পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ পিছতে মাজুলীলৈ গৈ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মুখ্যমন্ত্ৰীয়ে এমাহ অতিক্ৰমৰ পিছতো ভেদ নহল চাঞ্চলকৰ ঢকুৱাখানা কাণ্ডৰ সুনীল গগৈৰ ঘৰত উপস্থিত হৈ পত্নী পুত্ৰ পুনৰ সোধা পোছা চি আই ডিৰ হাপতীয়া গাঁৱৰ কেইবাজনো লোকক সোধা পোছা তদন্তকাৰী দলৰ ৰাজমিস্ত্ৰী জাহাংগীৰৰ চিহ্ন মুণ্ড উদ্ধাৰত ব্যৰ্থ আৰক্ষীয়ে নাপালে নিখোজ সুনীল গগৈৰ তথ্য মুখ্যমন্ত্ৰীৰ ধন আত্মসাতৰ চেষ্টাৰ বিস্ফোৰক তথ্য আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে ন ন তথ্য মুখ্যমন্ত্ৰীৰ চহী জালিয়াতিৰে কৰিছিল ধন আত্মসাতৰ পৰিকল্পনা চি এম ভিজিলেন্সৰ জালত পৰা ৰাকেশ সিঙৰ বিস্ফোৰক স্বীকাৰোক্তি কাজিৰঙাৰ পাছত এইবাৰ বানৰ সংহাৰী ৰূপ ধাৰণ পবিতৰা অভয়াৰণ্যত ইতিমধ্যে পবিতৰা অভয়াৰণ্যৰ প্ৰায় 80% এলেকা বুৰ গৈছে বানত বানৰ কবলত পৰিছে পবিতৰাৰ 15টাকৈ বন শিবিৰ অভয়াৰণ্যখনৰ গড় আৰু আন আন জীৱ জন্তুসমূহে আশ্ৰয় লৈছে ওখ স্থানত বিপদ সীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী গোৱালপাৰাৰ কলিতাপাৰাত ব্ৰহ্মপুত্ৰৰ বানৰ সংহাৰী ৰূপ ঘৰে ঘৰে সোমাইছে পানী ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে চহৰখনৰ কেইবাটাও অঞ্চল ব্ৰহ্মপুত্ৰৰ বানপানীত ক্ষতিগ্ৰস্ত শোণিতপুৰ জিলাৰ বৰচলা বৰচাকিমলু ৰাষ্ট্ৰীয় শিবিৰত এতিয়া বন্যাৰ্তৰ আৰ্তনাদ এক নম্বৰ বচাকিমলুৰ বান শিবিৰৰ বানাক্ৰান্ত লোকসকলক তীব্ৰ খাদ্য সংকটৰ সন্মুখীন হৈছে বিশুদ্ধ খোৱাপানী শিশু খাদ্য আৰু পশুধনৰ খাদ্যৰ অভাৱ ঘটিছে বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে দক্ষিণ কামৰূপৰ সোণতলীত বৰ্তমানেও বৃদ্ধি পাই আহিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃহত্তৰ সোণতলীৰ প্ৰতিখন গাঁও সম্প্ৰতি পানীৰ তলত সোণতলী আৰক্ষী চকীত সোমাইছে বাঢ়নী পানী আৰক্ষী চকীৰ সকলোতে একাঠো পৰ্যন্ত পানী কাইলৈৰ পৰা জিলাই জিলাই বাহৰ পাতি বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মন্ত্ৰীসকলে তিনিদিনৰ বাবে সংশ্লিষ্ট জিলাসমূহত বাহৰ পাতিব 21জনকৈ মন্ত্ৰীয়ে অহা সপ্তাহত বৰাকৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব মন্ত্ৰী গোটে বান পৰিস্থিতি স্বচক্ষে পৰিদৰ্শন কৰি ক্ষয় ক্ষতিৰ বুজ ল'ব মুখ্যমন্ত্ৰীয়ে বান সাহায্যৰ বাবে চৰকাৰে মুকলি কৰিছে 19,000 মেট্ৰিক টন চাউল ছেপ্টেম্বৰ মাহৰ ভিতৰতে চৰকাৰে নিৰ্মাণ কৰিব ক্ষতিগ্ৰস্ত অঞ্চল জিলা আয়ুক্তসকলক ক্ষয় ক্ষতিৰ বুজ লৈ প্ৰতিবেদন প্ৰস্তুতৰ নিৰ্দেশ চৰকাৰৰ অহাবৰ্ষৰ মাৰ্চৰ ভিতৰত চৰকাৰে মেৰামতি কৰিব ক্ষতিগ্ৰস্ত অনুষ্ঠান প্ৰতিষ্ঠান ৰাজ্যত বানত এতিয়ালৈকে 38জন লোকৰ প্ৰাণহানি বানত উপঙিছে ৰাজ্যৰ 28খন জিলাৰ 2208খন গাঁও বানত আক্ৰান্ত 11 লক্ষাধিক লোক বানত ক্ষতিগ্ৰস্ত 40টা মথাউৰি আৰু 52খন দলং ৰাজ্যৰ বান পৰিস্থিতিক লৈ গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক সম্পন্ন গুৱাহাটীৰ ছয় মাইলত আইনৰ ছাত্ৰীক অপহৰণ দুৰ্বৃত্তৰ অপহৰণকাৰী কবলৰ পৰা পলাই আমিনগাঁৱৰ নাৰায়ণা হস্পিটেলত আত্মগোপন কৰি ৰক্ষা পৰিল ছাত্ৰীগৰাকী দিছপুৰ আৰক্ষী জালত পৰিছে অপহৰণকাৰী প্ৰেমৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবেই এই অপহৰণ কাণ্ড ডিমা হাছৰ জিলা আয়ুক্তৰ বিৰুদ্ধে এন ডি আৰ এফক দুৰ্ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগ জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসৰ বিৰুদ্ধে লিখিত অভিযোগ ৰাজ্যৰ ৰাজহ আৰু দুৰ্যোগ প্ৰশমন বিভাগৰ প্ৰধান সচিবলৈ এন ডি আৰ এফৰ অভিযোগ পত্ৰ এন ডি আৰ এফৰ প্ৰথম বেটেলিয়নৰ অধিনায়কে লিখিলে এই অভিযোগ পত্ৰ ঢকুৱাখানাৰ সুনীল গগৈ কাণ্ডৰ পিছত লখিমপুৰৰ আৰক্ষী অধীক্ষকক বদলি হেডকোৱাৰ্টাৰলৈ আৰক্ষী অধীক্ষক বদলি অৰ্পণা নটৰাজনক অৰ্পণা নটৰাজনৰ লগতে ৰাজ্যৰ কেইবাজনো আৰক্ষী অধীক্ষকক বদলি কৰা হৈছে বিপদ সীমাৰ 1 মিটাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী মহানগৰীৰ ভিন্ন স্থান প্লাৱিত হৈছে ভৰলু শান্তিপুৰ পাণ্ডুৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত প্লাৱিত হৈছে শান্তিপুৰ অঞ্চল ব্ৰহ্মপুত্ৰৰ পানী সোমোৱাত হাহাকাৰ লাগিছে বহুকেইটা পৰিয়ালৰ মাজত ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী হোৱাত বিপদত পৰিছে শান্তিপুৰবাসী গুৱাহাটীৰ মালিগাঁৱৰ পাণ্ডু কলনীত সোমাল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত পাণ্ডু কলনীত এতিয়া প্ৰতিঘৰ লোকৰ ঘৰতেই সোমাল পানী বুধবাৰে গুৱাহাটীত বান পৰিস্থিতি বুজ ল'লে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ সীমান্তৱৰ্তী গৰল ভট্টাপাৰাত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে ৰাণী চাপৰিতো বান পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰীয়ে জাহাজেৰে ব্ৰহ্মপুত্ৰৰ বুকুত থকা ৰাণী চাপৰি পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাণী চাপৰিত বৰ্তমানো বহুসংখ্যক গৰু ছাগলী আবদ্ধ হৈ আছে ৰাণী চাপৰি পৰিদৰ্শনৰ পিছতে ধাৰাপুৰ গাড়ীগাঁও সংযোগী খানা নদীৰ ওপৰৰ পথ পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে
নলবাৰী নিশা কলিয়াবৰ হাতীমুৰা মটৰী পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মটৰী ভঙা ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ইফালে বান কিছু কমিলেই ভগ্ন মটৰী অত্যাধুনিক পদ্ধতি জিঅ' বান্ধেৰে কৰা হ'ব মেৰামতি মঙলবাৰে ব্ৰহ্মপুত্ৰৰ বাঢ়নী বানী হাতীমুৰা মঠৰী ভঙাৰ পিছতে প্লাৱিত হয় কলিয়াবৰৰ বিস্তীৰ্ণ অঞ্চল মঠৰী ভঙাৰ পিছতে নিমিষতে উফনি উঠে কলং নৈ চুইচ গেটৰ কাষতে মঠৰীৰ এটা অংশ ছিঙি ভাবুকি কঢ়িয়াই নিছে মধ্য অসমলৈ আনহাতে ছবছৰৰ পূৰ্বেও ভাঙিছিল হাতীমুৰাৰ মঠৰী আজিও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি এতিয়াও পানীৰ তলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ বিস্তীৰ্ণ এলেকা বানৰ মাজত দিগবিদিক হেৰুৱাই জিনি তিনি ঢাপলি মেলিছে বন্যজন্তুৱে এনে পৰিস্থিতিত এটা গড় পোৱালিকে ধৰি চাৰিটাকৈ বন্যজন্তুৰ মৃত্যু হৈছে কাজিৰঙাৰ বানত কাজিৰঙা বানত এই পৰ্যন্ত উদ্ধাৰ কৰা হৈছে চৌব্বিছটাকৈ বন্যজন্তুক শেহতীয়া তথ্য মতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চল 223টা বন শিবিৰৰ ভিতৰত প্লাৱিত হৈছে 167টা বন শিবিৰ এলেকা পানবাৰী হালধিবাৰী কাঞ্চনজুৰি আদি কৰিডৰৰ লগতে ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বহু এলেকাইদি জাকে জাকে বন্যজন্তু 37 নম্বৰ ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি গতি কৰিছে কাৰ্বি পাহাৰলৈ তদুপৰি বাঘকে ধৰি গড় মহ হৰিণা আদি একাংশ বন্যজন্তুৱে আশ্ৰয় গ্ৰহণ কৰিছে হাইলেণ্ডসমূহত কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰা বন্যজন্তুৰ যাতে যান বাহনৰ খুন্দাত হতাহত নহয় তাৰ বাবে সষ্টম হৈ পৰিছে বন আৰক্ষী আৰু পৰিবহণ বিভাগ পথটোৰে যাতায়াত কৰা যান বাহনসমূহ দিনে নিশা এস্কৰ্ট কৰি পাৰ কৰিছে বন বিভাগ তথা প্ৰশাসনে পূৰ্বতকৈ কিছু পৰিমাণে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পালেও মাজুলীৰ অপৰিৱৰ্তিত বান পৰিস্থিতি মাজুলীৰ যুগুনিধাৰীত বানত মঠৰী ছিঙাৰ পিছতে বানৰ কবলত পৰিছে বহু গাঁও দৰং জিলাত বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে জিলাখনৰ মাজেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ প্ৰধান উপনৈসমূহৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেৰে বৈ থকাত মংগলদৈ পূব মংগলদৈ দলগাঁও আদি ৰাজহ চক্ৰৰ ন ন অঞ্চল বানে বুৰাই পেলাইছে গহপুৰত বানৰ সংহাৰীৰো বানৰ কবলত পৰিছে গহপুৰৰ প্ৰায় 60খনতকৈ অধিক গাঁও গহপুৰ ডাঠকলা আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে 250জনতকৈ অধিক বানাক্ৰান্ত হয় প্ৰশাসনৰ ফালৰ পৰা আশ্ৰয় শিবিৰটোত খাদ্যৰ ব্যৱস্থা কৰাৰ লগতে শিশুৰ বাবে আছুতীয়া কক্ষৰ ব্যৱস্থা কৰা হৈছে ৰাজ্যৰ বানৰ বিভীষিকাৰ মাজতে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি অহা এটা বনৰীয়া হাতীয়ে হাজোত চলাইছে উপদ্ৰৱ মঙলবাৰে সন্ধিয়া শুৱালকুছিৰ সমীপৱৰ্তী বৰলাহত স্থানীয় ৰাইজে ব্ৰহ্মপুত্ৰত প্ৰত্যক্ষ কৰাৰ পিছতেই বুধবাৰে পানীৰ সোঁতত উটি আহি পোৱাৰে পৰা হাজোৰ ৰামদিয়া অঞ্চলত অৱস্থান কৰিছেহি হাতীটোৱে সম্প্ৰতি বন্য হস্তীটোৰ আতংকই বিৰাজ কৰিছে ৰামদিয়াৰ নামপাৰা সস্তাৰ আদি অঞ্চলৰ ৰাইজৰ মাজত আশ্ৰয়স্থল আৰু খাদ্যৰ সন্ধানত হাতীটোৱে পাৰলৈ উঠি আহি দিগবিদি হেৰুৱাই সমগ্ৰ অঞ্চলটোতে চলাইছে তাণ্ডৱ যিকোনো মুহূৰ্ততে ছিগিব পাৰে বনাই নপমুৱাৰ জাজি নৈৰ ৰিংবান্ধ জাজি নদীৰ প্ৰবল ঢল আৰু নেৰানেপেৰা বৰষুণৰ ফলত খহিল ৰিংবান্ধটোৰ বৃহৎ অংশ মাত্ৰ সামান্য এটা অংশহে বাকী ৰৈছেগৈ ৰিংবান্ধটোৰ শংকাৰ উজাগৰি নিশা অতিবাহিত কৰিবলগীয়া হৈছে নৈপৰীয়া ৰাইজে বিগত 7 দিন ধৰি কৃত্ৰিম বানত ককবকাইছে ডিব্ৰুগড় চহৰ নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে ডিব্ৰুগড় মহানগৰত কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাৱিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ বিগত 7 দিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেইবাখনো দোকান বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ হৈ আছে কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো সোমাইছে পানী ডিব্ৰুগড় নিজ গৃহত জলবন্দী হৈ থকা বহু পৰিয়ালৰ তীব্ৰ খাদ্য আৰু খোৱা পানীৰ সংকটৰ সন্মুখীন হৈছে পানীৰ বুৰ গৈছে ডিব্ৰুগড় আৰক্ষী চাউনী অত্যাধিক পানীৰ বাবে বহু ঠাইত পথ বন্ধ হৈ থকা হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে তিনিচুকীয়াত কিছু পৰিমাণে উন্নত হৈছে বান পৰিস্থিতি বানত পৰিস্থিতি উন্নত হোৱাত চাহ মজদুৰ সেৱা কেন্দ্ৰ প্ৰাথমিক বিদ্যালয়ৰ আশ্ৰয় শিবিৰ এৰিছে বহুসংখ্যক বানাক্ৰান্ত বিগত প্ৰায় 4 দিন ধৰি আশ্ৰয় শিবিৰটোত আশ্ৰয় লৈ আছিল প্ৰায় 200 পৰিয়ালে নলবাৰীৰ গড়বেৰাত পাগলাদিয়া নৈৰ ভয়ংকৰ খহনীয়া মৰা পাগলাদিয়াৰ খহনীয়াত জাহ গৈছে কেইবাটাও বাসগৃহ ৰাজহুৱা নামঘৰ বিভাগীয়ভাৱে গড়বেৰৰ খহনীয়া পৰিদৰ্শন কৰা হৈছে যদিও কেৱল আশ্বাস দিয়েই দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই উপায়ন্তৰ হৈ ধূপ চাকি নৈবেদ্য দি নদীখনক শান্ত কৰাৰ চেষ্টা ৰাইজৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাইছে ন ন অঞ্চল উত্তৰ গুৱাহাটী গুৱাহাটী সংযোগী পথছোৱাৰ কেইবা ঠাইত পানীৰ কবল পৰিছে ইফালে বানে বিধ্বস্ত কৰিছে অভয়পুৰ মাজগাঁৱৰ ৰাইজৰ জনজীৱন বৰপেটাৰ শেহতীয়া বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সতৰ্কবাণী জাৰি কৰিছে জিলা প্ৰশাসনে জিলাখনৰ বিভিন্ন নদী বান্ধৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ বাবে বানৰ আশংকা বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ এতিয়া বিপদসীমাৰ 1 মিটাৰ ওপৰেৰে বৈ থকাৰ লগতে জলস্তৰ প্ৰতি মুহূৰ্ততে বৃদ্ধি পাইছে
আনহাতে বৰষুণৰ মাত্ৰা বৰপেটা জিলাত হ্ৰাস পাইছে যদিও নদীসমূহৰ জলপৃষ্ঠৰ দ্ৰুত গতিত বৃদ্ধি পাইছে যাৰ ফলত প্ৰথমটো মানৰ কবলত নপৰা অঞ্চল এবাৰ বুৰ গৈছে চেঙা আৰু মন্দিয়া সমষ্টিৰ বিস্তীৰ্ণ অঞ্চল পানীত বুৰ গৈছে চেঙা সমষ্টিৰ অন্তৰ্গত দক্ষিণ বৰপেটাৰ ভুগেৰ পাৰ পাজাৰ ভাঙা ডক্ৰেছৰ বাৰা দিয়াদি অঞ্চলৰ ঘৰ দুৱাৰ পানীত আধালৈকে বুৰ যোৱাত মানুহৰ আলায়থানি নোহোৱা হৈছে মন্দিয়া সমষ্টিৰ বামুন ডংৰা মইনবাৰী আদিকে ধৰি কমেও ২০খনৰ অধিক গাঁও বানৰ কবলত পৰিছে আনহাতে পাকা বেজবাৰী সমষ্টিৰ বৃহত্তৰ ভক্তৰ ডবাসহ কমেও ১০খন গাঁও বানৰ কবলত পৰিছে পল্লা নদীৰ বাঢ়নী পানীত এই গাঁওবোৰ বুৰ গৈছে নদীসমূহৰ জলপৃষ্ঠ বৃদ্ধি পোৱা জিলা প্ৰশাসনে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ প্ৰস্তুত হৈ থকাৰ লগতে ৰাইজক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে ৰাজ্যৰ লগতে উজনি অসমতো বানে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিটোৰ কেইবাখনো গাঁও পানীৰ তলত আছে মানে বুৰাইছে ঘৰ মথাউৰি মথাউৰিৰ লগতে একেলগতে আশ্ৰয় লৈছে পশুধন আৰু মানুহে টিংখাঙত প্ৰশাসনৰ ফালৰ পৰা সামান্য পৰিমাণৰ খাদ্য সামগ্ৰী যোগান ধৰা হৈছে যদিও খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ্তই তাৰ মাজতে টিংখাং সমষ্টিৰ প্ৰাক্তন বিধায়ক এটুৱা মুণ্ডাই বন্যাৰ্তৰ মাজত উপস্থিত হৈ বিতৰণ কৰে খাদ্য সামগ্ৰী শদিয়া অম্বিকপুৰ অঞ্চলত কুণ্ডিল কলিয়া নৈৰ ভয়ংকৰ খহনীয়া নৈ জাগ গৈছে অঞ্চলটোৰ শ শ বিঘা মাটি প্ৰতিদিনে চপৰা খহিছে কৃষিভূমি নদীৰ কাষতে থকা অসম আৰক্ষীৰ এটা নিৰ্মীয়মান বৃহৎ প্ৰকল্পইও খহনীয়াত জাহ যোৱাৰ আশংকা কৰা হৈছে তেজপুৰত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি অহা এটা বনৰীয়া মহে চলাইছে সন্ত্ৰাস মহটোক লৈ শংকিত হৈ পৰিছে স্থানীয় লোকসকল মহৰ আক্ৰমণত মহিলাসহ তিনিজন লোক আহত হৈছে আহত কেইজনক তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে বান বিভীষিকাৰ মাজতে নগাঁও জুৰিয়াৰ জেঙনি গাঁৱত ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস বাঘটোৰ আক্ৰমণত আব্দুল আজিজ আৰু আখতাৰ হুছেইন নামৰ লোক দুজন গুৰুতৰভাৱে আহত হৈছে আঘাতপ্ৰাপ্ত দুয়োকে শংকৰজনক অৱস্থাত নগাঁও মেডিকেল হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে বানৰ কবলৰ পৰা লাওখোৱা অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত বাঘটো ওলাই আহিছে চৌদিশে বান বিভীষিকাৰ মাজতে বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে জুৰিয়াৰ জেঙনি গাঁওবাসী বন বিভাগে বাঘটোক বনাঞ্চললৈ খেদি পঠিয়াবলৈ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে কাজিৰঙাৰ হালধিবাৰী ৩৭ নম্বৰ ৰাষ্ট্ৰীয় পথত গঁড়ৰ মুক্ত বিচৰণ বানৰ কবলত পৰা ৰাইজৰ কাজিৰঙাৰ পৰা ওলাই অহা গঁড়টোৱে ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰাৰ সময়ত উগ্ৰ হৈ পৰিছে ৰাষ্ট্ৰীয় ঘাইপথত থকা কেইবাজনো লোক আৰু বাহনক গঁড়টোৱে আক্ৰমণ কৰিবলৈ উদ্যত হোৱাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানৰ পৰিছে কাজিৰঙা আশ্ৰয় সন্ধানত বনৰ পৰা জনবসতি প্ৰধান অঞ্চললৈ ওলাই আহিছে বন্যপ্ৰাণী কাজিৰঙা হালধিবাৰীৰ ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতো আশ্ৰয় লৈছে বহু বন্যপ্ৰাণীয়ে ঘাইপথৰ কাষতে আশ্ৰয় লৈছে ঢেকীয়াপতীয়া বাঘে পাৰ্টিৰ কাম কাজত নিয়োজিত কৰিব পাৰি সেই কথা সুনিশ্চিত কৰিবলৈ উত্তৰ প্ৰদেশ বিজেপিয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব স্থানীয় আৰক্ষী আৰু প্ৰশাসনক সেই যি অবাধে ক্ষমতা প্ৰদান কৰা হৈছিলে সেই ক্ষমতা কৰ্তন কৰা হ'ব নেকি সেই যদি ক্ষমতা কৰ্তন কৰা হয় স্থানীয় বিজেপিৰ নেতাসকলে পুনৰ ক্ষমতা লাভ কৰিব ক্ষমতাৰ অপব্যৱহাৰ কৰিব আৰু তেওঁলোকে যদি ক্ষমতাৰ অপব্যৱহাৰ কৰে সাধাৰণ ৰাইজ পুনৰ ক্ষোভিত হ'ব গতিকে ইংৰাজীত যাক কয় কেচ-22 ছিটুৱেশ্যন বৰ্তমান উত্তৰ প্ৰদেশৰ বিজেপিত সেই অনুৰূপ ধৰণৰ এক পৰিস্থিতি পৰিলক্ষিত হৈছে এই পৰিস্থিতিৰ পৰা কেনেদৰে বিজেপি ওলাই আহে অনাগত উত্তৰ প্ৰদেশৰ যি নিৰ্বাচন সেয়া বিধানসভাই নিৰ্বাচন বা আন নিৰ্বাচনেই হওক সেই নিৰ্বাচনত বিজেপিয়ে এইকেইটা কাৰণ কেনেকৈ পাৰ হৈ আহি ভাল ফলৰ ফলাফল বা হাবিয়ঞ্জক ফলাফল প্ৰদৰ্শন কৰে সেয়া হ'ব লক্ষণীয় প্ৰিয় দৰ্শকে এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ এই বাতৰিয়ে শিৰোনাম দখল কৰা পৰিলক্ষিত হৈছে 78টা সমষ্টিত সমীক্ষা লক্ষ্ণৌ আৰু বাৰাণসীত সমীক্ষা কৰা হোৱা নাই লক্ষ্ণৌত ৰাজনাথ সিং জয়ী হৈছিল আৰু প্ৰায় 1.5 লাখ ভোটত বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জয়ী হৈছিল এইকেইটা সমষ্টিৰ বাদে বাকী সকলো সমষ্টিত সমীক্ষা কৰা হৈছে ৰায়বেৰেলীত কিয় দিহিং নদীৰ পৰা উদ্ধাৰ নাহৰ পুতুকীৰ পোৱালি ডিব্ৰুগড় খোৱাং পুৰণি বলাই গাঁৱত এই ঘটনা নাহৰ পুতুকীটোক উদ্ধাৰ কৰি বন বিভাগক চমজাই দিয়ে ৰাইজে তিনিচুকীয়ালৈ লৈ যোৱা হয় নাহৰ পুতুকীৰ পোৱালিটো মানাক্ৰান্ত সহায়ৰ হাত আগবঢ়ালে আজমল ফাউণ্ডেশ্যনে হুজাইৰ আজমল ফাউণ্ডেশ্যন আৰু মৰকজুল মা আৰিফে বন্যাৰ্তসকলক যোগান ধৰিছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী মৌলানা বদুদ্দিন আজমল আৰু চিৰাজুদ্দিন আজমলৰ নিৰ্দেশত আজমল ফাউণ্ডেশ্যনে বান বিধ্বস্ত অঞ্চলসমূহত আগবঢ়াইছে বান সাহায্য
বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাখৰিয়া কেবাখনো গাঁও বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মূল প্ৰৱেশদ্বাৰ মিহিমুখ ডুবগল বানৰ শিৱসাগৰ ব্ৰহ্মপুত্ৰ আৰু দিখৌ নদীৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বৰ্তমানেও বহু অঞ্চল পানত প্লাবিত হৈ আছে জিলা প্ৰশাসনে স্থাপন কৰা ছটা আশ্ৰয় শিবিৰত সম্প্ৰতি সহস্ৰাধিক বন্যাৰ্তই আশ্ৰয় লৈছে বিশেষকৈ শিৱসাগৰ ভাটি বনগাঁৱৰ শতাধিক পৰিয়ালে বনগাঁও হাইস্কুলত স্থাপন কৰা ৰিলিফ কেম্পত আশ্ৰয় গ্ৰহণ কৰিছে নেৰানেপাৰ বৰষুণৰ লগতে খান্দং আৰু কাৰ্বি লাংটি প্ৰকল্পৰ কেইবাখনো গেট খুলি দিয়াৰ ফলত তৃতীয়টো বানৰ কবলত পৰিছে কামপুৰৰ দহখনকৈ গাঁও বিগত বাৰ দিন যোৱাৰ পিছতে এতিয়া কামপুৰ বিভিন্ন অঞ্চল পুনৰ বানৰ কবলত পৰাত শংকিত হৈ পৰিছে নৈ পৰিয়া লোকসকল কামপুৰৰ পতিয়া পামত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাবিত কৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও কামপুৰ যমুনামুখ সংযোগী পথৰ ওপৰেদি পানী বাগৰাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত বহু পৰিয়ালৰ বাসগৃহত পানী সোমোৱাৰ ফলত এতিয়া নিৰাপদ স্থানলৈ গতি কৰিছে বন্যাৰ্তই দিখৌ নদীৰ জলস্তৰ পূৰ্বৰ তুলনাত কিছু হ্ৰাস পাইছে যদিও বৰ্তমানেও প্লাবিত হৈ আছে বহু অঞ্চল বিশেষকৈ কোঁৱৰপুৰৰ কেইবাখনো গাঁও বানত ডুব গৈছে বানপীড়িত লোকসকলে আশ্ৰয় শিবিৰৰ পৰিৱৰ্তে মথাউৰি আৰু ওখ স্থানত থকা আত্মীয় স্বজনৰ ঘৰলৈ গৈ আশ্ৰয় গ্ৰহণ কৰিছে কলংৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত চামগুৰি আৰু পুৰণি গুদাম অঞ্চলতো বুৰ গৈছে বানত চামগুৰিত কলংফুটিৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত নিশাটোৰ ভিতৰতে বাঢ়নী পানীয়ে চামগুৰিৰ বিলত প্ৰৱেশ কৰি চিঙি নিলে দুটাকৈ ভেটা ইয়াকে লৈ এতিয়া শংকিত হৈ পৰিছে বিলপৰীয়া ৰাইজ চামগুৰি বিলখনৰ ভেটা চিকাৰ ফলত বিলখনৰ পৰা মাছ কাছ ওলাই যোৱাত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে মীনপালকসকলে মীন বিভাগক শীঘ্ৰে চৰকাৰী বিলখন পৰিদৰ্শন কৰি বিহিত ব্যৱস্থা গ্ৰহণৰ লগতে মাছমৰীয়াসকলকো সকাহ প্ৰদানৰ বাবে আহ্বান জনাইছে সকলোৱে তেজপুৰৰ দাঁতি কাষৰীয়া প্ৰায়সমূহ অঞ্চল এতিয়া বানৰ সংহাৰ তেজপুৰৰ কলিবাৰীত বান পৰিস্থিতি বুধবাৰেও দ্বিতীয় দিনাও অপৰিৱৰ্তিত হৈ আছে কলিবাৰী হনুমান মন্দিৰৰ সমীপত এতিয়া নাৱে একমাত্ৰ সম্বল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাইছে শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ মৰাণৰ খোৱাং হালধিবাৰীত মথাউৰিৰ ওপৰে বাগৰিছে পানী বৃহত্তৰ খোৱাং অঞ্চলৰ বহুকেইখন গাঁও প্লাবিত হোৱাৰ আশংকা বুঢ়ীদিহিং নদীৰ বাঢ়নী পানীয়ে বহুকেইখন গাঁও বুৰাই পেলোৱাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বানাক্ৰান্ত ৰাজ্যৰ 28খন জিলা টোল ফ্ৰী নম্বৰ মুকলি বন্যাৰ্ত সহায়ৰ বাবে প্ৰশাসনে মুকলি কৰিছে টোল ফ্ৰী নম্বৰ কাজিৰঙাৰ চি ডাব্লিউ আৰ চিও মুকলি কৰি দিছে হেল্পলাইন নম্বৰ তামাৰহাটত গংগাধৰ নদীৰ কালৰূপ বাঘডাকৰাস্থিত নদী বান্ধটো ছিঙি নিলে গংগাধৰ নদীৰ পানী ঢলে যাৰ ফলত পানীৰ সোঁতত ক্ষতি সাধন হয় বহু বাসগৃহ হুৰাহুৰে পানী সোমোৱাৰ ফলত প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল পানীৰ তলত হেজাৰ হেজাৰ বিঘা কৃষিভূমি উত্তৰ গুৱাহাটীৰ ৰংমহল মথাউৰি ছিগাৰ উপক্ৰম নকৈ নিৰ্মাণ কৰা ছাপৰ্টিং মথাউৰিটোৰ কেইবাটাও স্থানত ছিগিল দুৰ্বল হৈ আছে যিকোনো সময়ছোৱাতে মথাউৰি ছিগিলে সমগ্ৰ উত্তৰ কামৰূপত যোগাযোগ বিচ্ছিন্ন হ'ব জলসম্পদ বিভাগে মথাউৰিটোৰ মেৰামতিত গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ উঠিছে ভেকুলী নিগনি খাই নিজৰ প্ৰাণ ৰক্ষা কৰিছে বন্যাৰ্তই ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ মাজতে তিনিদিনে আবদ্ধ হৈ তেওঁৰ মাছমৰীয়াৰ জীৱনতে ঘূৰি অহাৰ কোনো আশাই কৰা নাছিল তিনিদিনৰ পিছত বায়ুসেনাৰ উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে মাছমৰীয়া দলটো নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ চৰ অঞ্চলৰ শিয়ালমাৰী ভাংনামাৰী কুৰিহামাৰী চৰত ব্ৰহ্মপুত্ৰৰ ধাৰণ কৰিছে কালৰূপ শেহতীয়াকৈ ব্ৰহ্মপুত্ৰ নদীৰ বাঢ়নী পানীয়ে চৰ অঞ্চলত বাস কৰা লোকৰ মাজত আতংকৰ সৃষ্টি কৰিছে নোৱালবাৰী চৰাঞ্চলৰ বন্যাৰ্তসকলৰ মাজত বিশুদ্ধ খোৱাপানীৰ অভাৱ লগতে খাদ্যৰ অভাৱত পানী ধান অচৰা অৱস্থা চৰাঞ্চলবাসীৰ মাজত সমান্তৰালকৈ পশুধনৰ অত্যুৎক্ষ অৱস্থা বানাবদ্ধ পশুধনসমূহক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে ইফালে চৰ অঞ্চলৰ ঠায়ে ঠায়ে মথাউৰি ছিঙি বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা গহপুৰ দক্ষিণাঞ্চলৰ এটা আশ্ৰয় শিবিৰত যাদৱ চলিহা নামৰ এজন লোকক দেখুৱালে মহানুভৱতা নিজৰ হাতেৰে বান্ধি যাদৱ চলিহা নামৰ লোকজনে 500ৰ অধিক বন্যাটক যোগান ধৰিলে আমি খাদ্য মানকাছৰ বানৰ সংহাৰী ৰূপ কেইবাদিনো ধৰি মুখলধাৰ বৰষুণৰ ফলত জলমগ্ন হৈছে জিলাখনৰ কেইবাখনো গাঁও বানপানীৰ ফলত ব্যাহত হৈছে যাতায়াত ব্যৱস্থা ঠায়ে ঠায়ে ভাঙি গৈছে দেৰগাঁৱৰ নপমুৱাত বানৰ মাজতে অৱৰ্ণনীয় পৰিস্থিতি বানৰ মাজতে মৃত ব্যক্তিৰ তিলনিৰ কাম কৰিবলৈ স্থান নোহোৱা হোৱাত ৰাজপথৰ ওপৰতে কৰিবলগীয়া হৈছে তিলনিৰ নিয়ম কাটিয়া মুদৈ নামৰ লোকজনৰ মৃত্যুৰ পিছত পথৰ ওপৰতে পৰিয়ালে পাতিবলগীয়া হ'ল তিলনি শোণিতপুৰৰ বৰচলা আৰু ঢেকীয়াজুলিটো সংহাৰী ৰূপ ধাৰণ কৰিছে বানে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাবিত কৰিছে কেইবাখনো গাঁও ঢেকীয়াজুলিৰ ৰাজচক্ৰ এলেকাত 9খন গাঁও বানৰ আক্ৰান্ত হোৱাৰ লগতে এতিয়া 9খন গাঁৱৰ প্ৰায় 8000 লোক ক্ষতিগ্ৰস্ত হৈছে
বৰসলা বিধানসভা সমষ্টি তেলিয়া গাঁও ভৰা কিঙৰি গৰুডুবা জাৰণি বিহগুৰি পুঠিমাৰি হুজাই গাঁও আদি অঞ্চলত নাৱত উঠি বান পৰিস্থিতি বুজ লোৱা সমষ্টিটোৰ স্থানীয় বিধায়ক গণেশ লিম্বুৱে বানত ক্ষতিগ্ৰস্ত লোকক খাদ্যৰ পৰা আৰম্ভ কৰি যাৱতীয় ব্যৱস্থাৰ বাবে জিলা প্ৰশাসনক নিৰ্দেশ দিয়ে বিধায়কজনে আহাৰমহীয়া বানৰ বিধ্বস্ত হৈছে গহপুৰ ব্ৰহ্মপুত্ৰৰ বানত প্লাবিত গহপুৰ আৰু হেলেম ৰাজচক্ৰৰ পৰা ষাঠিখন গাঁও পানীৰ তলত হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমি বানত সৰ্বশান্ত হৈ শিবিৰত আশ্ৰয় লৈছে বন্যাৰ তয় স্পীড নাৱত উঠি বান পৰ্যবেক্ষণ কৰিছে ৰাজচক্ৰ বিষয়া মৰিগাঁও জিলাৰ ভুৰা গাঁৱতো বানে লৈছে সংহাৰী ৰূপ ব্ৰহ্মপুত্ৰৰ বাঢ়নী বানে বুধবাৰে জিলাখনৰ ভুৰা গাঁও ৰাজচক্ৰৰ অন্তৰ্গত চৰ চাপৰিসহ 53খনকৈ নৈপুৰা গাঁও জলমগ্ন কৰিছে কেইবা সহস্ৰাধিক লোক ক্ষতিগ্ৰস্ত হৈছে বানত বছৰ তৃতীয়টো বানৰ কবলত কামপুৰৰ 10খনৰ অধিক গাঁও ৰাইজ তাৰ মাজতে স্থানীয় বিধায়ক জিতু গোস্বামীৰ পুত্ৰৰ উপনয়ন বুলি থাইলেণ্ডত ব্যস্ত মুখ্যমন্ত্ৰীৰ নিৰ্দেশ অমান্য কৰি 60জন অতিথিক লগত লৈ থাইলেণ্ডত পুত্ৰৰ উপনয়ন পাতিছে বিধায়কগৰাকীয়ে মায়ঙৰ সতি ভেটিত বানত সন্ধানহীন হৈছে এজন যুৱক সমনীয়াৰ সৈতে গা ধুবলৈ যাওঁতে সন্ধানহীন হৈছে আদিত্য শইকীয়া নামৰ যুৱকজন বৰ্তমানলৈ উদ্ধাৰ হোৱা নাই যুৱকজন ঘটনাস্থলীত এছ ডি আৰ এফ বাহিনী উপস্থিত হৈ যুৱকজনক বিচাৰি চলাইছে অভিযান দীঘলীপুখুৰী হিট এণ্ড ৰাণৰ ঘটনা গ্ৰেপ্তাৰ কটন কলেজিয়েটৰ শিক্ষয়িত্ৰী প্ৰিয়ংকা তামুলী ফুকন শিক্ষয়িত্ৰীগৰাকীৰ খুন্দাত নিহত হৈছিল সুৰপেটাৰ এজন যুৱক শনিবাৰে দীঘলীপুখুৰী পাৰত সংঘটিত হৈছিল এই দুৰ্ঘটনা দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছিল শিক্ষয়িত্ৰীগৰাকী মহানগৰী হোটেলত কিশোৰীক যুৱতীক নিৰ্যাতন গণেশগুৰি হোটেলত ৰাখি দুদিনে যৌন নিৰ্যাতন গণেশগুৰিৰ কোঠালী নামৰ হোটেলখনত এই জঘন্য ঘটনা আত্মীয় ফুচুলাই গুৱাহাটীলৈ আনিছিল কিশোৰীগৰাকীক মেঘালয় আৰু দিছপুৰ আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে দুয়োকে দুয়োৰে জিম্মাৰ পৰা উদ্ধাৰ কৰা হৈছে 6 লাখ টকা মহানগৰীৰ হাতীগাঁও ৰাজপথত মংগলবাৰে নিশা এজন যুৱকক মাৰপিট কৰে 3 যুৱতী আৰু এজন যুৱকে আলম আনচাৰী নামৰ যুৱকজনক ব্লেকমেইলিং কৰি 50,000 টকা দাবী কৰাৰ অভিযোগ যুৱক যুৱতীৰ দলটোৰ বিৰুদ্ধে ধন নিদিয়াৰ বাবে এইদৰে দলটোৱে মাৰপিট কৰাৰ অভিযোগ আলম আনচাৰীৰ মাৰপিটৰ এই ঘটনাত এজন যুৱক আৰু এগৰাকী অভিযুক্ত যুৱতীক আটক কৰিছে আৰক্ষীয়ে পলাতক আন দুইগৰাকী যুৱতী ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে যুৱতী কেইগৰাকী অহা অল্ট' বাহনখন ঘটনা সন্দৰ্ভত হাতীগাঁও আৰক্ষীৰ তদন্ত অব্যাহত বজালি কাণ্ডত এতিয়ালৈ আৰক্ষীৰ জালত পৰিছে 5 অভিযুক্ত গুৱাহাটীত আত্মগোপন কৰি থকা 4 অভিযুক্তক আটক আৰক্ষীৰ গুৱাহাটী ক্লাবৰ পৰা আটক আটাইকেইজনক পাণবজাৰ আৰক্ষী থানাত সোধা পোছা অভিযুক্তক সোমবাৰে বজালিৰ ৰাজা ঘাটত চুপাৰি কিলাৰে হত্যা কৰিছিল ইব্ৰাহিম আলী নামৰ যুৱকজনক মহানগৰীৰ নুনমাটিৰ 2 নং চিলনী চোৰৰ সন্ত্ৰাস 2 চিলনী চোৰে থপিয়াই নিলে আশাকৰ্মীৰ ডিঙিৰ সোণৰ চেইন এই ঘটনাত সামান্যভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকী নুনমাটি থানাত এজাহাৰ ভুক্তভোগী মহিলাগৰাকীৰ চি চি কেমেৰাত বন্দী সমগ্ৰ দৃশ্য দুধনৈ চোৰৰ আতংক বিগত 3 মাহত দুধনৈ চহৰত কেইবাখনো দুচকীয়া বাহন দোকান আৰু মানুহৰ ঘৰৰ লগতে গাড়ীৰ গ্লাছ ভাঙি চোৰে চলাইছে লুটপাত চোৰ ধৰাত ব্যৰ্থ দুধনৈ আৰক্ষী মেৰাপানীৰ নিৰ্দেশ চাইকুল হুছেইন নামৰ এজন যুৱক যুৱকজনৰ ঘৰ মেৰাপানী 2 নম্বৰ নেঘেৰী বিলত 26 জুনত ঘৰৰ পৰা মেৰাপানীলৈ বুলি ওলাই আহিছিল যুৱকজন সন্ধিয়ালৈকে ঘৰলৈ উভতি নহাত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰে যদিও আজি পৰ্যন্ত কোনো সন্ধান পোৱা নাই চাইকুল হুছেইনৰ ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত বিলাসীপাৰা চহৰৰ মাজমজিয়াত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাৰ্কশ্বীট কেলেংকাৰীৰ বিৰুদ্ধে উচ্চ পৰ্যায়ৰ তদন্ত আৰু শিক্ষামন্ত্ৰী ৰমেশ পেগুৰ পদত্যাগৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰিছে এই প্ৰতিবাদ ৰঙিয়া সমীপৱৰ্তী বি টি আৰৰ খণ্ডিগড় চিতাৰা সংযোগী জৰাজীৰ্ণ বাঁহৰ দলংখন পকীকৰণৰ দাবীত প্ৰতিবাদ অতি শীঘ্ৰে কুমহাজানৰ ওপৰত এখন পকী দলং নিৰ্মাণৰ দাবী সাব্যস্ত কৰিছে প্ৰতিবাদ বি টি আৰ প্ৰধান প্ৰমোদ বৰৰ বিৰুদ্ধে এ বি এম চুৰ উদ্যোগত ৰঙিয়াৰ সমীপৰ চিৰা খুন্দিত স্থানীয় পুৰুষ মহিলাই সাব্যস্ত কৰিছে প্ৰতিবাদ সোণাপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ 14 বছৰে সম্পূৰ্ণ নোহোৱা জল জীৱন আঁচনিৰ বিৰুদ্ধে ছাত্ৰ সংগঠনটোৰ প্ৰতিবাদ জল জীৱন আঁচনিৰ জৰিয়তে বৃহত্তৰ ডিমৰীয়াবাসীক বিশুদ্ধ খোৱাপানী যোগান ধৰাৰ কথা আছিল যদিও আজিলৈকে সম্পূৰ্ণ হৈ নুঠাক লৈ সাব্যস্ত কৰা হ'ল এই প্ৰতিবাদ মৰিয়নীৰ কাটনিবাৰীৰ সমবায় দোকানত উত্তপ্ত পৰিস্থিতি সুলভ মূল্যৰ এজেণ্ট বেবী কালিন্দীৰ বাসগৃহ ঘেৰাও ক্ষিব্ধ ৰাইজৰ এজেণ্ট বেবী কালিন্দীৰ বিৰুদ্ধে চৰকাৰী চাউল কলা বজাৰ বিক্ৰী কৰাৰ অভিযোগ সুলভ মূল্যৰ চাউল হিতাধিকাৰীৰ পৰিয়ালৰ নাম অন্তৰ্ভুক্তৰ নামতো সমবায় এজেণ্টজনে 500 টকাকো উৎকোচ লোৱাৰ অভিযোগ তিনিচুকীয়াৰ নলা নৰ্দমা নিৰ্মাণৰ নামত বিসংগতি তিনিচুকীয়া 12 নম্বৰ ৱাৰ্ডৰ নিউ মাৰ্কেটত কেইবা লাখ টকীয়া নলা নিৰ্মাণ কৰিছিল তিনিচুকীয়া পৌৰসভা অধীনৰ ঠিকাদাৰে কেইবা লাখ টকাৰে নিৰ্মাণ কৰা নলাটো বিসংগতিপূৰ্ণৰে নিৰ্মাণ কৰাৰ অভিযোগ স্থানীয় ব্যৱসায়ীসকলক ৰহাৰ জৰাবাৰী মৌজা সমবায় সমিতিৰ অন্তৰ্গত কাকতি গাঁও পদুমণিত বিনামূলীয়া চৰকাৰী চাউলৰ বৃহৎ লুণ্ঠন
দৰিদ্ৰ লোকৰ বাবে চৰকাৰে যোগান ধৰা বিনামূলীয়া চাউল পদুমণি ফুলক মূল্যৰ দোকানী জমিৰুল হকে হৰলুকি কৰাৰ অভিযোগ প্ৰতিটো হিতাধিকাৰী পৰিয়ালক 5 কেজি চাউল নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ আৰ্থিক সংকটত ভ্ৰাম্যমান নাট্য জগতৰ নেপথ্যৰ বাদ্যযন্ত্ৰী প্ৰতাপ বৰু সুদীৰ্ঘ 32টা বছৰ ভ্ৰাম্যমান থিয়েটাৰত এই শিল্পীগৰাকীয়ে বেহেলা বাঁহী আৰু মেণ্ডলিন বাদক হিচাপে কাম কৰি এক ডুবিসহ জীৱন যাপন কৰিবলগীয়া হৈছে যাৰ ফলত পৰিয়ালটোৰ মাজত এতিয়া নাজল নাথল অৱস্থা শোণিতপুৰৰ বান্দৰমাৰীত জিলাখনৰ ভিতৰতে প্ৰথমটো মৎস্য বিপণন কেন্দ্ৰ মুকলি জিলা মীন বিভাগৰ দ্বাৰা মুকলি কৰা হৈছে কেন্দ্ৰটো বান্দৰমাৰী অঞ্চলৰ উদ্যমী যুৱক এণ্ঠৌ বাথৌ বড়োৰ তত্বাৱধানত প্ৰধানমন্ত্ৰী মৎস্য সম্পাদন আঁচনিৰ জৰিয়তে মুঠ 10 লাখ টকা ব্যয়েৰে মুকলি কৰা হৈছে মৎস্য বিপণন কেন্দ্ৰ মহানগৰীৰ সৰু সজাই ষ্টেডিয়ামত বুধবাৰৰ পৰা ছদিনীয়াকৈ অনুষ্ঠিত হৈছে দবা খেল প্ৰথম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় দবা খেল আয়োজন কৰিছে স্মাৰ্ট গুৱাহাটী চিটি প্ৰকল্পই এই খেলখন আনুষ্ঠানিকভাৱে মুকলি কৰিছে ক্ৰীড়ামন্ত্ৰী নলিতা কালুচে প্ৰথমবাৰৰ বাবে সংসদত মণিপুৰৰ বিষয়ে উত্থাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মণিপুৰলৈ সাধাৰণ জীৱন যাত্ৰা উভতি অহাৰ কথা সংসদত উল্লেখ কৰি ক'লে মণিপুৰত এতিয়া নাই সন্ত্ৰাসবাদ মণিপুৰৰ জ্বলন্ত সমস্যাক লৈ প্ৰধানমন্ত্ৰীৰ সহানুভূতিৰ অভাৱ দেখা গ'ল বুলি কটাক্ষ কৰিছে সাংসদ গৌৰৱ গগৈয়ে ইফালে মণিপুৰ সন্দৰ্ভত ৰাহুল গান্ধীক কোৱাৰ কোনো সুযোগেই নিদিলে সংসদত বিৰোধী দলপতিৰ মাইক্ৰফোন বন্ধ কৰি দেশৰ ইতিহাসত প্ৰথম বুলি ক'লে সাংসদ গৌৰৱ গগৈয়ে শ্বেয়াৰ বজাৰ সৰ্বকালৰ অভিলেখ ভংগ প্ৰথমবাৰৰ বাবে চেনচেক্স 80,000 অতিক্ৰম 80,014 পইণ্ট স্পৰ্শ চেনচেক্সৰ বজাৰ মুকলি নহওঁতে চেনচেক্স 572 পইণ্ট বৃদ্ধি নিফটি 24,292 পইণ্ট অতিক্ৰম ৰাধিকা মাৰ্চেণ্ট আৰু অনিল আম্বানীৰ বিয়াৰ অনুষ্ঠানৰ বাবে মুম্বাইৰ পৰা প্ৰায় 100 কিলোমিটাৰ নিলগত অৱস্থিত পালঘৰত এক বিশেষ বিবাহ অনুষ্ঠানৰ আয়োজন 50টাতকৈ অধিক দম্পতীয়ে বিভিন্ন অসুবিধাৰ বাবে বিবাহ কৰিব নোৱাৰা লোকৰ বাবে সামূহিক বিয়াৰ আয়োজন কৰিলে আম্বানী পৰিয়ালে ৰিলায়েন্স কৰ্পৰেট পাৰ্কত অনুষ্ঠিত হোৱা সামূহিক বিবাহ অনুষ্ঠানত প্ৰায় 800 লোকে অংশগ্ৰহণ কৰিছে ইফালে আম্বানী পৰিয়ালে ৰাধিকা মাৰ্চেণ্ট আৰু অনিল আম্বানীৰ বিবাহৰ পূৰ্বে দেশজুৰি বিভিন্ন কাৰণত বিয়া কৰিব নোৱাৰা পৰিয়ালক সহায় কৰি যাব বুলি প্ৰতিশ্ৰুতি দিছে আজি পুৱা নতুন দিল্লীত উপস্থিত হৈছে টি টুৱেণ্টি বিশ্বকাপ বিজয়ী ভাৰতীয় ক্ৰিকেট দলটো উষ্ণ প্ৰকৃতিৰ বাবে বিগত 3 দিন ধৰি ৱেষ্ট ইণ্ডিজৰ বাৰবাডোজৰ হোটেলতে আবদ্ধ হৈ থাকিবলগীয়া হৈছিল ভাৰতীয় ক্ৰিকেট দলটো মুম্বাইৰ দুপৰীয়া ভাগত ৱেষ্ট ইণ্ডিজৰ বাৰবাডোজৰ পৰা ভাৰতলৈ বুলি উভতনি যাত্ৰা আৰম্ভ কৰে ভাৰতীয় ক্ৰিকেট টীমটোৱে নতুন দিল্লীত উপস্থিত হোৱাৰ লগে লগে বিশ্বকাপ বিজয়ী ক্ৰিকেট দলটোক উষ্ম আদৰণি জনাইছে ক্ৰিকেট প্ৰেমীয়ে আমাৰ এয়া আছিল দূৰসংবাদ নমস্কাৰ